কাৰি কপফুল এবাৰ তিনিপাহ ফুলিছিলে এপাহ কালি প্ৰাচিয়ে ছিঙিলে আৰু এতিয়া দুপাহ আছেগে এপাহ বেছি দীঘল আৰু এইপাহ এপাহ সৰুকৈ ফুলি আছে হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই আনাডাৰ ব্লগ আজি হৈছে গৰু বিহু আৰু এইখিনি গৰু গা ধুৱাই ৰাইজসকল গৈছেগৈ ঘৰাঘৰি মই ওচৰলৈ যাবলৈ নহ'লে ঘৰৰ পৰাই অকণমান জুম কৰি লৈছিলোঁ ভালকৈ দেখুৱাব নোৱাৰিলোঁ অকণমান দেখুৱাইছোঁ ভিডিঅ'টো কালি আপলোড কৰিব নোৱাৰিলোঁ নেটৱৰ্কৰ কাৰণে আজিহে ভিডিঅ'টো আপলোড হৈছে গতিকে আপোনালোকে ভিডিঅ'টো চাই মৰম দিব বুলি আশা কৰিলোঁ এয়া হৈছে দৈ টেকেলি এওঁ আনিলে জলপান খাবৰ কাৰণে দৈ এটা আৰু এফালে ৰাতিপুৱা চাহকাপ বাকি লৈছোঁ আৰু এয়া হৈছে ছাতৰ পাচলি আৰু এয়া ঢেকীয়া এওঁ ছিঙি আনিলে বিহু বুলিলে দৈ জলপানটোৱে মেইন এয়া হৈছে মহৰ আঠা দৈ আৰু চিৰাখিনি মই তিয়াই থৈছোঁ এতিয়া জলপানটো ৰেডি কৰিছোঁ সকলোৱে বিহু জলপানটো খাই লওঁ এতিয়া বনাইছোঁ তেলপিঠা কালিয়ে পিঠাগুড়ি অলপমান গুলি থৈছিলোঁ কালি বনাবলৈ সময় নহ'লে এতিয়া ৰাতিপুৱা এইকেইটা বনাই লওঁ নহ'লে দিনটোত আলহীও আহিব ইজোৰা সিজোৰা সেইকাৰণে আগবেলাই বনাই লওঁ বুলি ভাবিছোঁ তেলপিঠাটো এটা এটাকৈ বনাওঁতে অকণমান সময় লাগে আৰু এইখিনি বনাই হৈ গৈছে এইখিনি পিঠা বনাই হ'ল আৰু ইয়াতো মই অলপমান তিলপিঠা উলিয়াই লৈছোঁ চাহ দিবলৈ খুৰী আহিছে বিহু চাহ খাবলৈ মাতিছিলোঁ সেয়া খুৰী আহিছে এফালে বহি আছে মাৰ লগতে দেখুৱাই দিছোঁ বাৰু আপোনালোকক খুৰীহঁতৰ সকলোকে এতিয়া চাহ খাবলৈ মাতিছোঁ এতিয়া খুৰী আহিছে আমাকো মাতিছে আমি আবেলি যাম এয়া খুৰী আৰু এয়া মা খুৰীকেইটা বিহু চাহ খাবলৈ মাতিছোঁ খুৰীলৈ বহাগ বিহুৰ শুভেচ্ছা যাচিলোঁ থাকিল দেই অঁ ঠিক আছে ধন্যবাদ আমালৈ বনাইছোঁ কুন্দুলি আৰু আলু ভাজি এয়া প্ৰাচীৰ পিঁজৰ কাৰণে অকণমান এগ কাৰী বনাই দিম আৰু এইখিনি সৰু মাছ এতিয়া আমালৈ ফ্ৰাই কৰিম এইখিনি মাছ ফ্ৰাই কৰি খাই বেছি ভাল লাগে বিহুৰ বতৰ যিহেতু আলহীও আহি আছে দুই এজন এতিয়া বনাবলৈ লৈছোঁ মই ভাপত দিয়া পিঠা তাৰ কাৰণে লৈছোঁ মই পিঠাগুড়ি এতিয়া পিঠাগুড়ি মই দুকাপ দিছোঁ আৰু অকণমান গাখীৰ দিছোঁ গাখীৰ মই পূৰা একাপ নাই দিয়া আধা কাপ দিছোঁ জোখমতে দি ল'ব লাগে কাৰণ পিঠাগুড়িত বেছি গাখীৰ দিলে পনীয়া হৈ যায় আৰু অকণমান ঘিউ দিছোঁ ঘিউ দিলে খাই বহুত ভাল লাগে পিঠাটো আৰু এতিয়া দিছোঁ জোখমতে বেকিং এইখিনি ভালকৈ মিক্স কৰিছোঁ নাৰিকল লাডু বনাম বুলি ভাবিছিলোঁ নাৰিকল কাটিবলৈ এওঁ ক'লোঁ এওঁ এফালে যাবলগীয়া হ'ল সেইকাৰণে পিছতহে বনাম আৰু এতিয়া মই যিটো কেক টিন লৈছিলোঁ তাতে অকণমান অইল সানি লৈছোঁ আৰু এইখিনি এতিয়া এখন কেৰাহীত অকণমান পানী দিছোঁ পানী দি মই আধা ঘণ্টামানৰ কাৰণে এনেকৈ ৰাখি দিম এতিয়া চাওঁচোন ভাপত দিয়া পিঠাটো কেনেকুৱা হৈছে এইফালে আছে এইটো চাওক এইটো ধুনীয়া হৈছে এতিয়া কাটি চাওঁ কেনেকুৱা হৈছে ঠাণ্ডা হলত এয়া চাওক কিমান ধুনীয়া হৈছে বহুত ছফ্ট হৈছে আৰু এই পিঠাটো খাবলৈ বহুত টেষ্টি হয় আৰু ই হেল্ডিও হয় কাৰণ পিঠাগুড়ি আৰু গাখীৰ থাকে এইটো পিঠাত সেইকাৰণে বহুত টেষ্টি হয় আৰু এতিয়া মই কেকৰ নিচিনাকৈ সৰু সৰুকৈ পিচ কৰি দিছোঁ বিহুৰ বতৰ যিহেতু আলহীও আহি থাকিব সেইকাৰণে এনেকৈ সৰু সৰু পিচ কৰি দিছোঁ আপোনালোকেও এনেকৈ বনাই চাবচোন বনাবলৈ বহুত সহজ আৰু খাবলৈ বহুত ভাল এতিয়া আহিছোঁ খুৰীহঁতৰ ঘৰলৈ এতিয়া খুৰীহঁতৰ ঘৰত আমাক চাহ খাবলৈ মাতিছিলে সকলোৱে বহি আমি বিহুৰ চাহ খাইছোঁ তাৰপিছত আমাৰ ঘৰতো যাব সিহঁতে চাহ খাবলৈ আজি গৰু বিহুৰ দিনটো এনেকৈয়ে পাৰ হ'ল ইজোৰা সিজোৰা আলহীও আহিলে ভালো লাগিলে এতিয়া ঘৰ আহি পালোহি এইখিনি জেতুকা জেতুকাখিনি দিনত পিচিবলৈ সময় নহ'লে এতিয়া ৰাতি মই পিচি দিছোঁ আৰু প্ৰাচীয়ে এতিয়া লগাইছে আমি দেৰিকৈহে লগাম কাৰণ ভাত বনাবলৈও আছে ভাত পানী খাই আজৰি হৈ লগাম জেতুকা লগাই প্ৰাচীয়ে এইবাৰ বিহু ড্ৰেছ পিন্ধিলে সেয়া মেখেলা চাদৰ পিন্ধিলে খুৰীয়েকে পিন্ধাই দিলে আৰু এতিয়া ৰাতি খুৰীয়েকৰ ঘৰত বিহু নাচিছে মই অকণমান ভিডিঅ' কৰি থৈছিলোঁ আৰু ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰিব আৰু ধুনীয়া কমেণ্ট এটা দিব যিসকল নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব বিহুৰ শুভেচ্ছা সকলোলৈকে থাকিলে সকলো ভালেই থাকক সুস্থ থাকক আজিলৈ আহোঁ বাই